হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে ফাইনেলি আধাৰ কাৰ্ডৰ লৈ এটা ডাঙৰ আপডেট, কাৰণ আপোনালোকৰ যদি পুৰণা আধাৰ কাৰ্ডখন আছে, সেই আধাৰ কাৰ্ডৰ জৰিয়তে যদি কিবা ডকুমেণ্ট দিয়ে আপোনালোকে সেই ডকুমেণ্টখন ৰিজেক্ট কৰিব পাৰে, কাৰণ ফাইনেলি নতুন আধাৰ কাৰ্ড লঞ্চ হ'ল। সেই নতুন আধাৰ কাৰ্ডখন কেনেকৈ ডাউনলোড কৰিব সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, কাৰণ সিহঁতে ঘৰতে বহি নিজৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে নতুন আধাৰ কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব। আৰু আপোনালোকে এনে ইনফৰ্মেশ্যনৰ ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ বাৰত চাৰ্চ কৰিব, আধাৰ বুলি আপোনালোকে চাৰ্চ কৰি দিব, আধাৰ বুলি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে প্ৰথম যোনটো লিংক আহিব UIDAI, তাত ক্লিক কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচিয়েল আধাৰ কাৰ্ডৰ ছাইডলৈ আহিব পাৰিব। তাৰপিছত প্ৰথমে আপোনালোকৰ ভাষাটো ছিলেক্ট কৰিব লাগে, যিকোনো এটা ভাষা ছিলেক্ট কৰিব। তাৰপিছত ভাষাটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে অলপ সময় ৱেইট কৰিব আপোনালোকে। তাৰপিছত চাব পাৰে আধাৰ কাৰ্ডৰ অফিচিয়েল ছাইডটো খোল খাই আহি গ'ল, তেতিয়া আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব। আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব যে গেট আধাৰ বুলি, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে ফাইনেলি চাওক নেক্সট পেজটো আহি গ'ল। তাৰপিছত আপোনালোকে ইয়াত এটা অপশ্যন পাব ডাউনলোড বুলি, ডাউনলোড আধাৰ বুলি, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত আৰু এটা অপশ্যন পাব ডাউনলোড আধাৰ বুলি, ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে প্ৰথমে আপোনালোকৰ মই আধাৰ নম্বৰটো বহি লওঁ, আপোনালোকে অলপ ৱেইট কৰিব। আধাৰ নম্বৰটো বহাৰ পিছত আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব, ইয়াত আপোনালোকে এটা কেপচা চাব পাব, এই কেপচাটো ইয়াত ফিল কৰি দিব, নহ'লে আপোনালোকে ইয়াৰ পৰা কেপচাটো চেঞ্জো কৰি ল'ব পাৰে। মই কেপচাটো বহুৱাই লওঁ, কেপচাটো আপোনালোকে ভালদৰে বহুৱাব, কেপচাৰ স্মাৰ্টাৰ ভালদৰে চাই বহুৱাব। মই কেপচাটো বহুৱাই লওঁ, কেপচাটো বহোৱাৰ পিছত আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি ইয়াত চাব এটা অপশ্যন আছে চেণ্ড OTP বুলি, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে চাওক আপোনালোকে OTP ছাকচেছফুল চেণ্ড হৈ গ'ল, অলপ সময় ৱেইট কৰিব আপোনালোকে, চাওক OTP আহি গ'ল। OTPটো আপোনালোকে ইয়াত তললৈ স্ক্ৰল কৰি ইয়াত OTP এণ্টাৰ OTP বুলি অপশ্যনটো আছে যে তাত OTPটো বহুৱাই দিব। OTPটো বহোৱাৰ পিছত আপোনালোকে ইয়াত ভেৰিফাই ডাউনলোড বুলি অপশ্যন এটা আছে, তাত ক্লিক কৰি দিব। অপশ্যনটোত ক্লিক কৰাৰ লগে লগে অলপ সময় আপোনালোকে ৱেইট কৰিব। ফাইনেলি চাওক মোৰ আধাৰ কাৰ্ডখন ডাউনলোড হৈ গ'ল, কংগ্ৰেচুলেশ্যন, ইয়াৰ আধাৰ কাৰ্ড হেজ বিন ছাকচেছফুলি ডাউনলোড হৈ গ'ল। তাৰপিছত আপোনালোকে ইয়াৰ পৰা বেক যাব, আপোনালোকে বেক গৈ আপোনালোকৰ ন'টিফিকেশ্যনত চাব, ক্ৰমত আপোনালোকৰ আধাৰ কাৰ্ডখন ডাউনলোড আহি গ'ল। তাৰপিছত আপোনালোকে এই ন'টিফিকেশ্যনটোত ক্লিক কৰি দিব, ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা PDF আহি যাব, PDFটোত ছিলেক্ট কৰি ল'ব। PDFটো ছিলেক্ট কৰাৰ লগে লগে আপোনালোকৰ পাছপৰ্ট দিব লাগে, পাছপৰ্টটো আপোনালোকে বহুতে পাহৰি যায়, জনাজনে জানে নজনাজনৰ কাৰণে বহুত প্ৰব্লেম, কাৰণ সেইবাবে আপোনালোকে পাছপৰ্টটো আপোনালোকৰ নামৰ চাৰিটা লেটাৰ কেপিটেল লেটাৰত দি দিব। তাৰপিছত আপোনালোকৰ জনম ইয়েৰটো দি দিব, দি দিয়াৰ পিছত আপোনালোকে ইয়াত যে অকে বুলি অপশ্যনটো আছে সেই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ফাইনেলি আধাৰ নতুন আধাৰ কাৰ্ডখন ডাউনলোড হৈ আহি গ'ল। আপোনালোকে এনেকৈ নতুন আধাৰ কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰে। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে, পুনৰ আকৌ কৈছোঁ এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ লগ পাওঁ নতুন এটা ভিডিঅ'ৰ জৰিয়তে, ধন্যবাদ।